নমস্কাৰ নৱজিত বিজনেছ লাইন স্বাগতম জনালোঁ। আজি ডে নম্বৰ 17। মোৰ মুৰ্গীবিলাক আপোনালোকে দেখিছে, গ্ৰোথটো কেনেকুৱা হৈছে, লাইক কমেণ্ট কৰি জনাব। আজি মোৰ 17 দিন হ'ল আৰু যোৱাকালি ভেকচিন হ'ল মোৰ ৰাণীখেত ভেকচিন। মানে আই বি এ কোম্পানীত মানে দুটাই ভেকচিন থাকে। এইটো মোৰ ভেকচিন ক্লিয়াৰ শেষ হ'ল। মোৰ ইকলাই হৈছে, মুৰ্গীবিলাক মৰ্টেলিটিটো অলপ বেছি হৈছে। মোৰ ইকলাই অলপ প্ৰব্লেম হৈ গৈছে মুৰ্গীবিলাক। চাইছে, মই অলপমান ৰুমটো বহলাই দিছোঁ বাবে গৰমটো বেছি, সেইটো কাৰণে মই বহলাই দিছোঁ। জেগাটো অলপ ফাঁক হৈ থাকিব, পাতল পাতলকৈ থাকিব মুৰ্গীবিলাক। আৰু চাগে ওপৰত মই ফেন লগাই দিছোঁ। দেখিছে, মোৰ খেৰৰ ঘৰ কিন্তু ওপৰতেও ফেন লগাই দিছোঁ। দুটা বেজ বনাইছোঁ। এইফালে চাক, ইফালে এটা বেজ আৰু ইফালে এইটো এটা বেজ, দুটা বেজ বনাইছোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট পাৰিলেকে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব। মই যিমান নতুন ভিডিঅ' আপলোড দিম আপোনালোকে পাব। আপোনালোকে কমেণ্ট কৰি জনাব যে মোৰ 17 দিনত মোৰ মুৰ্গীৰ গ্ৰোথটো কেনেকুৱা হৈছে। এই চাক, মই বেমাৰী মুৰ্গীবিলাক মই এক্সট্ৰা কৰি দিছোঁ। এই চাক, যোনকেইটা মোৰ বেমাৰী সৰু যোনকেইটা সৰু মুৰ্গী ওলাইছে সেইকেইটা মই এক্সট্ৰা কৰি দিছিলোঁ। দেখিছে, অলপ আগত মই পানী দি উঠিছোঁ ড্ৰিংকাৰত। দেখিছে, মই ড্ৰিংকাৰত পানী দিছোঁ। বৰ্তমান মই এতিয়া ইলেক্ট্ৰিকেল লাইট দিছোঁ গৰমৰ কাৰণে। এই দেখিছে, ড্ৰিংকাৰবিলাক ভালকৈ ধুই লৈ চাফা কৰি দিব লাগে, তেতিয়া বেমাৰ আজাৰ নহয়। সেইটো কাৰণে মই ভালকৈ ধুই লৈ ভালকৈ মই দিছোঁ। মোৰ মেনেজমেণ্ট ইমানে। আৰু যোৱাকালি মই ভেকচিনটো কেনেকৈ দিছোঁ আপোনালোকে চাব, মই ইয়াতে দি আছোঁ। আৰু মোৰ মৰ্টেলিটি ৰেটটোতো হাৰটো বেছি হৈছে। আৰু মোৰ 40টামান মৰ্টেলিটি হ'ল এতিয়ালৈকে। মোৰ ইকলাই হৈ গৈছে। এই প্ৰব্লেমৰ কাৰণে মোৰ এনেকৈ হৈছে। কিবা ভুল হ'লে মাফ কৰিব। ভিডিঅ'টো মই কিবা ভুল কৰিছোঁ যদি। Jangan